নমস্কাৰ বন্ধুসকল, গুড মৰ্ণিং আৰু সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। আৰু বন্ধুসকল, আমি যিটো ভাবি আছিলোঁ যে অসম পুলিচৰ এ বি এছ আই ইউ বি এছ আই কিমান কাট অফ গৈছিল আমি গম পোৱা নাছিলোঁ। বৰ্তমান এছ এল পি আৰ পি ফালৰ পৰা কাট অফ মাৰ্ক কিমান গৈছে, কোনটো পোষ্টত এ বিত কিমান গৈছে, ই বিত কিমান গৈছে, সকলোবিলাক আপোনালোকক দেখুৱাম। আৰু যদিহে আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে, তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি থৈ দিব আৰু এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' পাবলৈ আপোনালোকে বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। বন্ধুসকল বলক আৰু আমি চাই লওঁ নটিছখন কিমান গৈছে কাট অফ মাৰ্ক আমাৰ এ বি এছ আই ইউ বি এছ আইত। এই চাই লওক বন্ধুসকল, এয়া চাই লওক কাট অফ মাৰ্ক। এই আপোনালোকক কাট অফ মাৰ্কত ক্লিক কৰি দিছোঁ আৰু এয়া ডাউনলোড। এয়া চাই লওক বন্ধুসকল, এয়া চাই লওক বন্ধুসকল, ইউ বি এছ আই ইউৰ মেল গৈছে 71, ফিমেল গৈছে 59.5, আৰু এছ চিৰ গৈছে মেল 63.5 আৰু ফিমেল গৈছে 52.5, আৰু এছ টি পিৰ গৈছে মেল 63.5 আৰু ফিমেল গৈছে 52.5, এছ টি হিলছত গৈছে মেল 52 আৰু ফিমেল 44, আৰু ও বি চি এম ও বি চি মেল গৈছে 65.5 আৰু ফিমেল গৈছে 55, আৰু বন্ধুসকল ই ডব্লিউ এছ মেল গৈছে 64.5 আৰু ফিমেল গৈছে 52। এইবাৰ আমি চাম এ বি এছ আৰ কিমান কাট অফ গৈছে। ইউৰ আপোনালোকৰ মেল দেখিছে 65.5, ফিমেল 66, এছ চি আপোনালোকৰ মেল গৈছে 57 আৰু এছ টি পি গৈছে মেল 58.5 আৰু ফিমেল গৈছে 61, এছ টি এই হিলছত আপোনালোকৰ কম গৈছে মেলৰ 44.5 আৰু ও বি চি এম ও বি চি মেল গৈছে 59.5 আৰু ফিমেল গৈছে 62.5, আৰু ই ডব্লিউ এছ গৈছে মেল 54.5 আৰু স্পৰ্টছৰ গৈছে স্পৰ্টছ পাৰ্চন 41। বন্ধুসকল সকলোতকৈ আপোনাৰ স্পৰ্টছ যদি আপোনাৰ চাৰ্টিফিকেট আছিল তেতিয়াহ'লে তাত আপোনালোকৰ মানে বহুখিনি কম কাট অফ গৈছে 41.5 গৈছে, আৰু এইটো এছ টি হিলছ এই দুটাৰ বহুখিনি কাট অফ গৈছে, আৰু ফিমেলৰ যথেষ্ট কাট অফ গৈছে। ফিমেলৰ যিহেতু পোষ্ট কম থাকে তাৰ কাৰণে যথেষ্ট এবাৰ কাট অফটো গৈছে। আৰু বন্ধুসকল একো নাই, আমি কাট অফৰ কাৰণে আমি ভাবিছিলোঁ যে কিমানখিনি কাট অফ গৈছে কি গৈছে আমি ডাউট হৈছিল, তাৰ কাৰণে কাট অফ লিষ্টখন পাই আমি যথেষ্ট সুখী হৈছোঁ। আৰু বন্ধুসকল ভিডিঅ'টো বেছি দীঘলে নকৰোঁ, ইমান সমাপ্ত কৰিছোঁ। জয় অসম।